বিলাহীৰ এই ফেচিয়েল যদি আপুনি ঘৰতে কৰে, আপুনি পাৰ্লাৰ যাব পাহৰি যাব। পাৰ্লাৰতকৈও 10 গুণে ৰিজাল্ট আপুনি ঘৰতে পাব, কোনো ধৰণৰ কেমিকেল ব্যৱহাৰ নকৰাকৈ। আৰু একেবাৰে শেষৰ ৰিজাল্ট এয়া আপোনালোকক মই প্ৰথমতে দেখুৱাই লৈছোঁ। মাত্ৰ 3টা ষ্টেপত আপোনালোকৰ স্কিনৰ কালাৰে চেঞ্জ হৈ যাব। আপোনালোকৰ স্কিন বগা উজ্জ্বল হ'ব মাত্ৰ এটা বিলাহী ব্যৱহাৰ কৰি। পাৰ্লাৰত হাজাৰ হাজাৰ টকা খৰচ কৰাতকৈ আপোনালোকে এটা বিলাহীৰে ঘৰতে এই ফেচিয়েল ব্যৱহাৰ কৰক। তাৰপিছত ৰিজাল্ট চাই আপোনালোকে আচৰিত হ'ব। ইমানেই বেছি স্কিনখন আপোনালোকৰ বগা উজ্জ্বল হ'ব মাত্ৰ 3টা ষ্টেপ কৰাৰ পিছতেই। আৰু ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব কোনটো ষ্টেপৰ পিছত কোনটো কৰিব লাগিব। সকলোখিনি মই আপোনালোকক ভালদৰে বুজাই দিম। বিলাহীৰ এই ফেচিয়েলটো কৰাৰ পিছত আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হ'ব, স্কিনৰ পৰা ক'লা দাগসমূহ দূৰ হ'ব। ঠাণ্ডাৰ দিনত হোৱা সমস্যা, স্কিনখন কোচ খোৱা, স্কিন শুকান ড্ৰাই হৈ যোৱা, সেয়া সমস্যা দূৰ হ'ব। স্কিনখন একেবাৰে আপোনালোকৰ গ্লাছৰ দৰে জিলিকিব। প্ৰথমটো ষ্টেপৰ পৰাই আপোনালোকে ৰিজাল্ট দেখা পাব। দেখা পাইছে, মই আপোনালোকক দেখুৱাই গৈছোঁ প্ৰতিটো ষ্টেপৰ ৰিজাল্ট। আপোনালোকে ৰিজাল্ট দেখি গম পাইছে কিমান বেছি স্কিনখন মোৰ বগা উজ্জ্বল হৈছে প্ৰতিটো ষ্টেপ কৰাৰ পিছতে। আৰু এয়া দেখিছে নহয়, মাছাজটোতো আপোনালোকে একেবাৰে অলপো স্কিপ নকৰিব। তাতো কেইটামান ষ্টেপ আছে, সেইকেইটা আপোনালোকে ভালদৰে মন দিব। সেইটো কাৰণে কৈছোঁ ভিডিঅ' স্কিপ নকৰিব। আৰু দেখা পাইছেই প্ৰতিটো ষ্টেপৰ পিছত কিমান ধুনীয়া ৰিজাল্ট, বগা উজ্জ্বল হোৱাৰ লগতে স্কিনখন একেবাৰে গ্লাছৰ দৰে জিলিকি আছে। আপোনালোকেও এনেদৰে ৰিজাল্ট পাব। আৰু একেবাৰে শেষত থাকিব এটা স্কিন হোৱাইটনিং ফেচ পেক, যিটো ব্যৱহাৰ কৰাৰ পিছত কালাৰে চেঞ্জ হৈ যাব আপোনালোকৰ স্কিনৰ। পাৰ্লাৰত আমি হাজাৰ হাজাৰ টকা খৰচ কৰি ফেচিয়েলৰ নামত কিমান বেছি কেমিকেল মুখত ব্যৱহাৰ কৰোঁ, যাৰ ফলত আমাৰ স্কিনখন কেইদিনমানৰ কাৰণে বহুত বেছি বগা উজ্জ্বল হৈ থাকে, কিন্তু তাৰ পিছত যে বহুত বেছি ডেমেজ হৈ যায়। আপোনালোকে ফেচিয়েল কৰিব গ'লে বাৰে বাৰে ক'ব যে মোৰ মুখত ব্লিচ নকৰিব। ব্লিচ কৰিলে আমাৰ স্কিনখন লগালগ বগা উজ্জ্বল দেখি, কিন্তু স্কিনখন একেবাৰে ভিতৰৰ পৰা ডেমেজ হৈ যাব। আপোনালোকৰ স্কিনত পিগমেণ্টেশ্যন, ডাৰ্ক স্পটসমূহ হ'ব। সেইটো কাৰণে আপোনালোকে নকৰিব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ', হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব, আৰু কেনেকুৱা পাইছে সেয়াও জনাব। আৰু একেবাৰে শেষত মই স্কিন কেয়াৰ ৰুটিনো দিম, মই ঠাণ্ডাৰ দিনত কেনেদৰে স্কিন কেয়াৰ কৰোঁ, যাৰ ফলত মোৰ স্কিনখন একেবাৰে বগা উজ্জ্বল হোৱাৰ লগতে স্কিনৰ পৰা ড্ৰাইনেছো দূৰ হয়। আপোনালোকৰ যদি স্কিনখন বহুত বেছি ড্ৰাই, আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। আৰু আহক তেন্তে ফেচিয়েলটো ষ্টাৰ্ট কৰোঁ। তাৰ কাৰণে প্ৰথমতে লাগিব আমাক এটা বিলাহী। আৰু বিলাহী আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, স্কিনখন ক্লিয়াৰ কৰে, স্কিনৰ পৰা ক'লা দাগসমূহ দূৰ কৰে। প্ৰথমতে মই বিলাহীটো ভালদৰে ধুই লৈছোঁ। আপোনালোকেও ব্যৱহাৰ কৰাৰ আগত ভালদৰে ধুই ল'ব। তাৰপিছত এনেদৰে ডখৰ ডখৰকৈ কাটি লৈছোঁ আৰু এটা মিক্সি জাৰত দি লৈছোঁ। তাতে অলপমান পানী দিছোঁ, আৰু এইখিনি মই এতিয়া পেষ্ট এটা বনাই ল'ম। বহুত বেছিও পানী নিদিব, কাৰণ বিলাহীটো বহুত বেছি পানী থাকে। ইয়াত দেখিছে নহয়, মই পেষ্টটো বনাই ল'লোঁ। আপোনালোকেও এনেদৰে বনাই ল'ব। যেনেকৈ পাৰে মুঠতে পেষ্ট হ'লেই হ'ল, বনাই ল'ব আপোনালোকেও। তাৰপিছত মই এটা বাটিত লৈছোঁ কেঁচা গাখীৰ, আৰু তাতে দি লৈছোঁ কেইচামুচমান বিলাহীৰ পেষ্টখিনি। আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম, যাতে ধুনীয়াকৈ গোটেইখিনি ভালদৰে মিক্স হৈ যায়। কেঁচা গাখীৰে আমাৰ স্কিনখন একেবাৰে ভিতৰৰ পৰা চাফা কৰাত বহুত বেছি হেল্প কৰে। প্ৰথমতে ফেচিয়েলটো কৰাৰ আগতে ফেচ ৱাছ কৰি ভালদৰে মুখখন ধুই ল'ব। এয়া মই এইটো ফেচ ৱাছ ব্যৱহাৰ কৰি মুখখন ভালদৰে ধুই লৈছোঁ। মই ব্যৱহাৰ কৰোঁ ডটেনকিৰ ভিটামিন C+E ছুপাৰ ব্ৰাইট ফেচ ৱাছ। বহুত বেছি ভাল হয়, আপোনালোকে ল'ব পাৰে। মই লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিম। ফেচ ৱাছ কৰি ল'লোঁ। তাৰপিছত যিটো পেক মই কেঁচা গাখীৰ আৰু বিলাহীৰ বনাইছিলোঁ, সেয়া মুখত লগাই ল'ম। এইটো ষ্টেপ কি কাৰণে কৰিছোঁ, প্ৰথমতে ফেচ ৱাছ কৰি ল'লোঁ। তাৰ পিছত যিখিনি লেতেৰা আমাৰ স্কিনত থাকিব, ফেচ ৱাছ কৰাৰ পিছত, সেইখিনিও এইটো পেকে উলিয়াই আনিব। একেবাৰে স্কিনখন ভিতৰৰ পৰা আপোনালোকৰ ক্লিয়াৰ কৰিব, চাফা কৰিব, লেতেৰাসমূহ একেবাৰে ভিতৰৰ পৰা উলিয়াই আনিব। এইটো ষ্টেপ আপোনালোকে 1 বা 2 মিনিট কৰিলেই হ'ল। যদি সময় থাকে 2 মিনিট কৰিব, নাইবা 1 মিনিট কৰিলেই হ'ব, একো নাই। আপোনালোকে ভালদৰে এনেদৰে মাছাজ কৰি ল'ব। তাৰপিছত ঠাণ্ডা পানীৰে ধুই ল'ব। মই আপোনালোকক এই স্পঞ্জটোৰে ভালদৰে ঠাণ্ডা পানীৰে মুচি দেখুৱাইছোঁ। দেখা পাইছে নহয় কিমান বেছি বগা উজ্জ্বল হৈছে, ক্লিয়াৰ দেখাইছে, স্কিনখন গ্ল' কৰিছে প্ৰথমটো ষ্টেপতে। আৰু এতিয়া কৰিম ছেকেণ্ডটো ষ্টেপ। এইটোত থাকিব এটা মাছাজ, যিটো কেনেদৰে মাছাজ কৰিব লাগিব সকলোখিনি দেখুৱাম আপোনালোকক। এয়া প্ৰথমতে লৈ লৈছোঁ কেইচামুচমান বিলাহীৰ পেষ্ট। তাৰপিছত ইয়াত ব্যৱহাৰ কৰিম মৌজোল। আৰু যদি আপোনালোকৰ ওচৰত মৌজোল নাই, আপোনালোকে ইয়াত গ্লিচাৰিনো ব্যৱহাৰ কৰিব পাৰিব। যিকোনো এটা দিলেই হ'ল। আৰু এইখিনি এতিয়া মই ইয়াত দিছোঁ 2 চামুচ মৌজোল। আপোনালোকেও 2 চামুচমানেই দিব, তেতিয়া ৰিজাল্টটো ভাল পাব। মৌজোলে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, ক'লা দাগসমূহ দূৰ কৰে, ভিতৰৰ পৰা স্কিনৰ লেতেৰাসমূহ উলিয়াই অনাত সহায় কৰে। বহুত বেছি ভাল হয়। তাৰ লগতে স্কিনখন আমাৰ মইশ্চাৰাইজো কৰিব, কাৰণ ইয়াত বিলাহীও দিছোঁ, মৌজোলো আছে। বহুত বেছি ভাল হয় আমাৰ স্কিনৰ কাৰণে।
এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেয়া দেখুৱাম। প্ৰথমটো ষ্টেপটো কৰা হৈয়ে গ'ল। তাৰপিছত আপোনালোকে কি কৰিব, এই পেকটো ভালদৰে লগাই ল'ব, মাছাজ পেকটো। তাৰপিছত গোটেই মুখখন ভালদৰে মাছাজ কৰিব লাগিব। কেনেদৰে মাছাজ কৰিম সেয়া দেখুৱাম বাৰু, আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব। সেয়া দেখা পাইছে নহয়, এনেদৰে ধুনীয়াকৈ মাছাজ কৰি ল'ব। বহুত বেছি টানো নহয়, সকলোৱে পাৰিব মাছাজ কৰিবলৈ। একেবাৰে চিম্পলকৈ দেখুৱাইছোঁ আপোনালোকক, যেনেদৰে কৰিছোঁ মই তেনেদৰে কৰি যাব। এইটো ষ্টেপ কৰাৰ পিছত আপোনালোকৰ স্কিনখন একেবাৰে সৰু ল'ৰা ছোৱালীৰ দৰে একেবাৰে কোমল হৈ যাব। তাৰ লগতে স্কিনখন বগা উজ্জ্বল হ'ব। বহুত ধুনীয়াকৈ স্কিনৰ পৰা লেতেৰাসমূহ উলিয়াই আনে। মুঠতে এই ফেচিয়েলটো আপোনালোকে এবাৰ হ'লেও কৰি চাব। তাৰপিছত আপোনালোকে 10 দিনৰ মূৰত নাইবা এসপ্তাহৰ মূৰত কৰি থাকিব পাৰিব, কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল নাই। একো অসুবিধা নহয় আপোনালোকে এসপ্তাহৰ মূৰতো কৰিব পাৰিব। এতিয়া দেখিছে নহয়, এনেদৰে ভালদৰে মাছাজ কৰি ল'ব, কপালতো কৰিব। আৰু মাছাজ কৰি থাকিলে আমাৰ স্কিনত ব্লাড চাৰ্কুলেশ্যন হয়, যাৰ ফলত স্কিনখন বগা উজ্জ্বল হয়, ক'লা দাগসমূহ দূৰ হয়, স্কিনত বয়সৰ চাপ নপৰে। এয়া মোৰ পেকটো মাছাজ কৰা হৈ গ'ল 10 মিনিট। তাৰপিছত মই আধা ঘণ্টা তেনেদৰে ৰাখি থলোঁ। তাৰপিছতহে মই মুখখন ভালদৰে ঠাণ্ডা পানীৰে ধুই লৈছোঁ। আপোনালোকে কিন্তু ফেচিয়েলটো কৰাৰ আগতহে ফেচ ৱাছ কৰিব দেই, তাৰপিছত কিন্তু ফেচ ৱাছ নকৰিব, নহ'লে ভাল ৰিজাল্ট নাপাব। দেখা পাইছে কিমান বেছি বগা উজ্জ্বল হৈছে, একেবাৰে সৰু ল'ৰা ছোৱালীৰ দৰে স্কিনখন কোমল হৈ গৈছে। আৰু এতিয়া মই ব্যৱহাৰ কৰিম স্কিন হোৱাইটনিং ফেচ পেক। এই ফেচ পেকটোৰ কাৰণে লাগিব আকৌ আমাক বিলাহীৰ পেষ্টখিনি। মই কেইচামুচমান এয়া বিলাহীৰ পেষ্ট লৈ লৈছোঁ। তাৰপিছত লাগিব আমাক মুলতানী মিট্টি নাইবা চন্দন পাউডাৰ। ইয়াৰ ভিতৰত মই যিকোনো এটা ব্যৱহাৰ কৰিম, আৰু আপোনালোকেও এটাই ব্যৱহাৰ কৰিব লাগিব। যদি আপোনালোকৰ ওচৰত নাই, লিংক মই দি দিম, আপোনালোকে অনলাইনো ল'ব পাৰিব। এয়া মই ব্যৱহাৰ কৰিছোঁ মুলতানী মিট্টি। আপোনালোকে মুলতানী মিট্টিৰ সলনি চন্দন পাউডাৰো ব্যৱহাৰ কৰিব পাৰিব। মই 2 চামুচ দিছোঁ মুলতানী মিট্টি। তাৰপিছত ইয়াত ব্যৱহাৰ কৰিম মই মৌজোল। মৌজোলে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, মইশ্চাৰাইজ কৰে, স্কিনৰ পৰা ড্ৰাইনেছ দূৰ কৰে। তাৰ লগতে মুলতানী মিট্টিয়ে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, ক'লা দাগসমূহ দূৰ কৰে, স্কিনখন ক্লিয়াৰ কৰাত সহায় কৰে। তাৰ লগতে বিলাহী আমাৰ স্কিনৰ পৰা ক'লা দাগসমূহ দূৰ কৰে, স্কিনখন বগা উজ্জ্বল কৰে, স্কিনখন কোমল কৰে। কিমান বেছি ভাল পেক হয় আপোনালোকে নিজে ভাবকচোন। ব্যৱহাৰ কৰিলেতো ৰিজাল্ট পাবই আপোনালোকে। আৰু এতিয়া মই পেকটো ভালদৰে গোটেই মুখখনতে লগাই ল'ম। আৰু এই পেকটো আপোনালোকে ব্যৱহাৰ কৰিম ক'লে সপ্তাহত 2বাৰ নাইবা 3বাৰ ব্যৱহাৰ কৰিব পাৰিব। বহুত ধুনীয়া ৰিজাল্ট পাব আপোনালোকে, ব্যৱহাৰ কৰি চাব। বহুত বেছি ভাল হয়। দেখিছে নহয়, মই ভালদৰে গোটেই মুখতে লগাই লৈছোঁ। এই পেকটোত মই মুলতানী মিট্টি ব্যৱহাৰ কৰিছোঁ বুলি যে আমাৰ স্কিনখন ড্ৰাই হ'ব সেয়া নহয়, কাৰণ মই ইয়াত মৌজোল ব্যৱহাৰ কৰিছোঁ। তাৰ লগতে বিলাহীৰ পেষ্ট ব্যৱহাৰ কৰিছোঁ। মৌজোল আৰু বিলাহীয়ে আমাৰ স্কিনখন শুকান হোৱাৰ পৰা বচাই, আমাৰ স্কিনখনৰ পৰা ড্ৰাইনেছ দূৰ কৰে, শুকান স্কিন দূৰ কৰে। সেইটো কাৰণে আপোনালোকে টেনশ্যন নল'ব। ইয়াত দেখিছে নহয়, মই পেকটো ভালদৰে গোটেই মুখখনতে লগাই ল'লোঁ। আৰু এতিয়া আধা ঘণ্টা এনেদৰে ৰাখি থ'ম। আধা ঘণ্টাৰ পিছত মই মুখখন ঠাণ্ডা পানীৰে ধুই ল'ম। এয়া দেখিছে নহয়, মই স্পঞ্জটোত ঠাণ্ডা পানীৰে তিয়াই লৈছোঁ। তাৰপিছত গোটেই মুখখন ভালদৰে মুচি আপোনালোকক ৰিজাল্টটো দেখুৱাইছোঁ। দেখা পাইছে কিমান বেছি বগা উজ্জ্বল হৈছে। আৰু ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব। মই ঠাণ্ডাৰ দিনত কেনেদৰে স্কিন কেয়াৰ কৰোঁ সেয়াও দেখুৱাম। বহুতে কমেণ্ট কৰি থাকে, সেইটো কাৰণে ভিডিঅ'টো আজি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ইয়াত দেখা পাইছে কিমান বেছি স্কিনখন বগা উজ্জ্বল হৈছে, ক্লিয়াৰ হৈছে, গ্লাছৰ দৰে জিলিকি আছে। আপোনালোকেও ব্যৱহাৰ কৰি চাব। আৰু এতিয়া মই ব্যৱহাৰ কৰিম এটা টোনাৰ। এইটো টোনাৰ মই বহুত বছৰৰ পৰা ব্যৱহাৰ কৰি আছোঁ। দেখা পাইছে কিমান বেছি গ্ল' কৰিছে লগোৱাৰ লগালগ। আৰু যদি আপোনালোকৰ অ'পেন প'ৰ্ছ প্ৰব্লেম আছে, আপোনালোকে এই টোনাৰটো ব্যৱহাৰ কৰিব। এইটো হৈছে প্লামৰ ৰ'জ ৱাটাৰ টোনাৰ, আৰু ইয়াত আছে হাইলুৰনিক এচিড। বহুত বেছি ভাল হয় ড্ৰাই স্কিনৰ কাৰণে। মই লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিম। তাৰপিছত মই ব্যৱহাৰ কৰোঁ এটা মইশ্চাৰাইজাৰ, যিটো হৈছে চেটাফিল মইশ্চাৰাইজাৰ। বহুত বেছি ভাল হয়, আপোনালোকে ফাৰ্মেচিতো পাব, তাৰ লগতে অনলাইনো পাব। মই দুটা বস্তুৰে লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিম। আপোনালোকে অনলাইন ল'লে ধুনীয়া এটা ডিছকাউণ্টো পাই যাব, নাইবা ফাৰ্মেচিৰ পৰা ল'লেও ল'ব পাৰিব। চেটাফিলৰ এই মইশ্চাৰাইজাৰটোৱে আপোনালোকৰ মাত্ৰ 1 বা 2 দিনৰ ভিতৰতে স্কিনৰ পৰা ড্ৰাইনেছ দূৰ কৰিব। বহুতে কমেণ্ট কৰি আছিলে, ঠাণ্ডাৰ দিনত ড্ৰাইনেছ দূৰ কৰিবলৈ কি মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰিম। আপোনালোকে চেটাফিলৰ এইটো এবাৰ ট্ৰাই কৰি চাব। আপোনালোকৰ আৰু বেলেগ মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰিব মন নাযাব। মোৰ শেষেই হৈছে, অলপহে আছে আৰু আকৌ অৰ্ডাৰ কৰিলোৱে মই। আৰু দেখা পাইছে কিমান বেছি স্কিনখন মইশ্চাৰাইজ হৈছে, বগা উজ্জ্বল হৈ জিলিকি আছে। মই লিংক বাৰু দুটাৰে দি দিছোঁ। মুঠতে গোটেইকেইটা বস্তুৰে মই লিংক দি দিছোঁ ডেছক্ৰিপশ্যনতে, তাতে ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ। আশা কৰোঁ চাই ভাল পালে। বাই।